দবা শংখ ঘণ্টা ধ্বনি বাজি উঠিব। अर्जुन उवाच दृष्टमेवं स्वजननं कृष्णं समुपस्थितां सीदन्ते ইয়াৰ স্থানীয় ৰাইজে অতি মৰমেৰে চন্দন কাঠ দিছে। বকুল গগৈৰ অনুৰোধত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সহযোগত 2017 চনত জুবিন দাই নিজ হাতেৰে চন্দন গছ পুলি ৰোপণ কৰিছিল আৰু আজি সেই চন্দনৰ বৃক্ষৰ এটি অংশ তেখেতৰ বাবে উৎসৰ্গা কৰি ইয়াত দিয়া হৈছে। জুবিন দাক চিতাত উঠাই দিয়াৰ পাছত পৰম্পৰাগত ৰীতি নীতিখিনি সম্পূৰ্ণ হোৱাৰ পাছত মুখাগ্নি কৰিব তেখেতৰ ভগ্নী পামী বৰঠাকুৰ আৰু তেখেতৰ অতি মৰমৰ ৰাহুল গৌতম শৰ্মাই। আৰু যি মুখাগ্নি সম্পন্ন কৰিবলৈ আগবাঢ়িব ঠিক সেই সময়তে অসম আৰক্ষীয়ে তোপধ্বনিৰে সন্মান প্ৰদৰ্শন কৰিব।
गत्वा न विवर्तन्ते तस्मा परमं वरं मामे वासौ जीवलोके जीवभूत सनातनः मनसष्टानि इंद्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदमाप्नोति यस्याप्यक्रमणीश्वरः বাবা শংখধ্বনি বাবা শংখ কাহ বজাওক মুখাগ্নি কৰিব জুবিনদাৰ ভগ্নী পামী বৰঠাকুৰ আৰু জুবিনদাৰ অতি মৰমৰ ৰাহুল গৌতম শৰ্মাই আনসকলে তেখেতসকলক সহযোগ কৰিব আৰু মুখাগ্নিৰ সময়তে অসম আৰক্ষীয়ে তোপধ্বনিৰে সন্মান প্ৰদৰ্শন কৰিব শ্ৰদ্ধাঞ্জলি হিচাপে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই চন্দন কাঠ চিতাত তুলি দিছে আৰু অন্তৰ ভৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে সকলো নিজ নিজ ঠাইৰ পৰা শ্ৰদ্ধাৰ্ঘ্য জ্ঞাপন কৰক আমি অনুৰোধ জনাইছো সকলো নিজৰ ঠাইতে আপোনালোকে সকলোৱে জুবিনদাক ভাল পায় জুবিনদাৰ প্ৰতি অন্তৰৰ পৰা নিজৰ ঠাইৰ পৰা আপোনালোকে শ্ৰদ্ধাৰ্ঘ্য জ্ঞাপন কৰক নিজৰ ঠাইতে থাকক সুশৃংখলিতভাৱে থাকি সকলোৱে অন্তৰ ভৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰক তেখেতক এই অঞ্চলৰ স্থানীয় ৰাইজে দিয়া চন্দন কাঠ চিতাত তুলি দিয়া হৈছে আৰু জুবিন গাৰ্গে বকুল গগৈৰ অনুৰোধত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সহযোগত চন্দন গছৰ পুলি এটি ৰোপণ কৰিছিল 2017 চনত নিজৰ জন্মদিনত আৰু সেই চন্দনৰ এই পুলিটি এতিয়া বৃহৎ এডাল গছত পৰিণত হৈছে আৰু তাৰ এটি ঠাল চিতাত দিয়া হৈছে উৎসৰ্গা কৰা হৈছে
গীতৰ লুইতত সাঁতুৰি নাদুৰি ভাগৰি নপৰি সাগৰত সাঁতুৰি ভাগৰি পৰিল জুবিন। সাগৰ কিমান দ চাবলৈনো হেঁপাহনো কাৰ নাথাকে। সাগৰে বুকুচাত উঠাই তলিলৈ লৈ গ'ল। অভিভূত জুবিনে সাগৰৰ নিচুকনি গীত শুনি শুনি টোপনি গ'ল। কাহানিও সাৰ নোপোৱা এটা টোপনি লৈ জুবিনে সামৰিলে জীৱনৰ উপনিষদ। জুবিন অমৰ হ'ব, জুবিন আমাৰ হৃদয়ত থাকিব। যিদৰে আগতে আছিল এতিয়াও আছে, চিৰদিন থাকিব। চিৰজ্যোতিষ্মান হৈ থাকিব জুবিন। জুবিনৰ সৃষ্টিৰাজিয়ে পোহৰাই তুলিব আমাৰ সময়। প্ৰজন্মৰ পাছত প্ৰজন্মক অনুপ্ৰাণিত কৰি থাকিব জুবিনৰ সৃষ্টিয়ে। অসম আৰক্ষীয়ে তোপধ্বনিৰে সন্মান প্ৰদৰ্শন কৰিব। মুখাগ্নিৰ লগে লগে পাখি মেলি উৰি গ'ল মায়াৰ দেউতা। অনামিকা হৃদয়ত আজি তাজমহল যেন দুখ জুবিন নোহোৱা হ'ল। দুহাত মেলি সাগৰ তলিতে শুই গ'ল। মন যায় বুলি কৈ কৈ গুচিয়েই গ'ল। বৰঘৰৰ খুঁটাটো যে আজি হাউলি গ'ল। জোনমণি ৰুঞ্জুনত কোনেনো বুজাব। মায়াবিনী কণ্ঠত যেন যন্ত্ৰ ৰাজপালন। মাজুলীৰ ছোৱালীজনীয়ে বাট চাই ৰ'ব। আকৌ এবাৰ হেনো ক'ব, তুমি মোৰ মাথো মোৰ, তুমি মোৰ মাথো মোৰ, তুমি মোৰ মাথো মোৰ।